থাকোতে দাদা এজন আহিলে, আহিলে কৈছে যে তোমাৰ ওপৰত কিবা কেছ এখন আছে আমাৰ 22 তাৰিখে, মই ৰছি কিবা লাগি ধৰিলে দোকানত, মানে অকল ভাইটি যোৱাৰ টাইমত খুনা মাৰি ধৰে। গুড মৰ্নিং এভৰিওৱান, তো আমি যাব ওলাইছো যে শিৱসাগৰলৈ ৰাতিপুৱা 6টা বাজিছে, মানে কি লখিমপুৰলৈ যাবগৈ নহয়, মানে মাক বাপেক ইহঁতৰ কুকি মাক বাপেক যাব ওলাইছে ঘৰলৈ, তো সেইকাৰণে ভাবিছোঁ ৰাতিপুৱা মানে 7:30 আপোনাৰ মানে বাছ আছে আপোনাৰ শিৱসাগৰ পৰা লখিমপুৰলৈ ডাইৰেক্ট, সেইকাৰণে মানে ভাবিছোঁ এতিয়া থৈ আহোঁগৈ বুলি শিৱসাগৰ পৰা, মানে আজিও আকৌ আলহী আৰু আহিব লগৰ চগৰ এনেকৈ আহিব, আজি ভিডিঅ'টো আজি চাই থাকিব কেনেকুৱা হয়, মানে আমাৰ ঘৰত আলহী সুবিধা চাই মানে ছোৱালী এজনী চালে যোৱা টাইমত কেতিয়াও দুখ নালাগে, কেলে বাৰু মানে ৰেগুলাৰ মানে হেৰি হৈয়ে থাকে, মানে অন্তৰখনত মানে অকল ভাইটি যোৱা টাইমত খুনা মাৰি ধৰে, সেইটো এতিয়া ভাবিব মই তেহেঁতক বেয়া পাওঁ বুলি, অন্তৰত থাকে মানে দেখাই দিব নোৱাৰি, তাক আকৌ দেখাই দিওঁ, তাই গায়ে দেখোন আকৌ সৰু কালৰ পৰা কুঁৱলীৰ মাজে মাজে মা দেউতাক থবলৈ গৈ আছো, দেউতা দুখ লাগিছে নি, একো নাই, মন দুখ গ্লাছখন খুলিবই পৰা নাই, ৰাতিপুৱা ঠাণ্ডা ভাত খাই দাদা আমি ঢুকি নাপাওঁ, নাপাওঁ ঢুকি নাপাওঁ, কোনোবাই যাওক যাগে দেই, আকৌ আহিম দেই, আকৌ আহিম, আকৌ আহিম দেই, ফেব্ৰুৱাৰী কাহিনীত লাগিলে ন ছোৱালীজনী, মানুহজনে হেৰি কৰি আছে, এই ৰছী কাৰেণ্টৰ নহয় ৰছী কিবা লাগি ধৰিলে, কি হ'ল কি হ'ল ছোৱালীজনী নহয় চৰাই, চৰাইটো মানে ইমান স্পীডৰ কথা কয় ধৰিবই নোৱাৰো মানে, এতিয়াহে মোৰ মজাটো ওলাইছে, মোৰ খুন্দা মাৰি মাৰি ধৰিছে, হ'লেও সঁচাকে সঁচাকে খুন্দা মাৰি ধৰিছে, মই ভাইটি হ'লে মই একদম ধৰকে দিলোঁ, মাহঁতে আকৌ দুখ পাব নহয় কান্দিলে, সেইটো কাৰণে ছোৱালীজনী দেখি দুখ লাগি গ'লগে, ইমান কষ্ট লাগি আছে, তাক ক'ব পৰা হেঁতেন ক'লে হেঁতেন মোক বচাও বচা বুলি, আৰু মানুহজনে যোনজনে বচাই আছে ছোৱালীজনী যেন বচাব পাৰে, আজি কষ্টকে হেৰি কৰি আছে মানুহজনে, বহুত চেষ্টা চলাই আছে, কিয় কান্দিছা যে, নাই ছোৱালী মানুহ বহুত ষ্ট্ৰং হয় জানা নাই, সেইটো কথা বহুত ষ্ট্ৰং, কান্দিব ল'লেও এনেকেহে দিওঁ, সঁচাকে বহুত বহুত
ছোৱালী মানুহ হৈ চাবা তেতিয়া বুজি পাবা। তেতিয়াহ'লে তেতিয়াহ'লে আমাৰ ভিডিঅ'টো চাই থাকিব ন এতিয়া কিনো হয়। ৰাতিপুৱা ৰাতিপুৱাই আমাৰ কুকি মেডামে তেওঁ একদম গা গা চাটো পটাপট ধুইছে, তাই আগলৈ ইমান ৰাতিপুৱা নুধুৱে গা আঠটাতে গা পা ধুই এটি বোলে মাক থবলৈ যাওঁ বোলে মোৰ বলি হ'লা তুমি ৰাতিপুৱা আহিবে যাব। মই মানে ইমানকৈ গাড়ী ৰখাটো ভাল নহয় তথাপিতো মানে আজি একদম নোৱাৰিলোঁ আৰু আহিবলৈ মন গ'ল আৰু মন যোৱা বস্তুটো মানে পাৰিলে কৰি দিব কৰি দিলোঁ আৰু গুচি আহিলোঁ। আজি ৰাতিপুৱাই উঠা হ'ল যে সেইকাৰণে মানে অকণমান দেৰি শুইলোঁ নে আহি পিনি তাৰপৰা ভাত দিলে বুলি কৈছে মানে ভাত দিলে ভাত খাবলৈ উঠিয়ে তাইক ভাত খাবলৈ আমাৰ কুকি মেডামে পূৰা জাৰি আছে। আজি নিৰামিষ ভাত এইকেইদিন আলহী খুৱাই খুৱাই পকেট খালী হৈ গৈছে, সেইকাৰণে নিৰামিষ ভাতে খোৱা দেই হাঁহি নাই তই ভাতকেইটা খাই দিওঁ আৰু নিৰামিষ ভাত আহি সেয়া পিছত লগ পাই আহিবি দিয়ক। পূৰা এই কুকি মেডাম ভাত চাত খাই পূৰা শুইছে তাই একদম মোবাইল চোবাইল চাৰ্জত লগাই আঁতৰত থ'ব লাগে তই শুই থাকা দেই বাই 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 সি টোপনি এক্টিং দিছিলে তাই মই অহা দেখি বাই বাই। তাৰমানে মোৰ মানে অলপ কাম আছে মানে কেনে মই ওলাই যাওঁ বুলি ভাবিছোঁ অকণমান তো আকৌ আহি পিনি আকৌ ভিডিঅ'টো কৰি আছোঁ আপোনালোকক মানে কি মই য'ত যিটো কামত যাওঁ মানে সেইকাৰণে ভিডিঅ' চিডিঅ' কৰিব নোৱাৰি মানে য'ত ত'ত মানে মানুহবোৰে আৰু এনেই আকৌ লাজ লাই বস্তু এটা আছে লাজ লাগে আৰু। আৰু ৰাস্তাতে পালোঁ ছাগলজনী পোৱালিজনী একদম পোৱালি এতিয়া মৰম কৰি দিছে তাই একদম পাতি দিছে খজুৱাই দিছোঁ এটা হে খজুৱাই খজুৱাইছে বাৰু কেনে খজুৱাই দিছে তাই পাতি দিছে সেইবোৰ না এইটো হাত ভৰি ভালকৈ আমাৰ নিচিনা থকা খজুৱালে খজুৱাই নে এনে গা হেৰিহে কয় এইবুলি কি বুলি কয় গাবোৰ গছত হেৰি কৰি দিয়ে একদম পূৰা কেঁচা আলু দুপৰীয়া খাব পাৰিবি নে এইটো খা এইটো মায়ে অলপ ফুল চফা কৰিছে মানে এনেই আলহী আহিছে ঘাপ ঘাঁহ কাম কৰিবলৈ নাই পোৱা নিব পাৰিবি নে ভিতৰলৈ আমাৰ কুকিয়ে কি কৰি আছে জানো ভিতৰত কি কৰি আছা ৱাহ মোক মিছ কৰিছিলা নাপা মই ইমান দিন নাই অ এতিয়া হাঁহ পাইছেহে মানে আপুনি মোৰ ভোক লাগিছে ভাত কেইটামান দিবাহি নহয় কিমান বাজিলে এটা বাজিলে ভোক লাগিলে তো মানে ওলাই গৈছিলোঁ কাম চাম মানে কাম তেনেকৈ নহয় মানে গৈ আহিলোঁ আহি লৈ পিনি এতিয়া আকৌ ভোক লাগিছে ভাতকেইটা খাই লৈ পিনি অকণমান দেৰি শুই দিব লাগিব হয়নে ভিডিঅ'টো চাই থওঁ মানে আপোনালোকে ভিডিঅ'বোৰ চাই ছাবস্ক্ৰাইবটো নকৰে ছাবস্ক্ৰাইবটো কৰি দিবচোন আমাৰ কুকিৰ কাৰণে অঁ পেট কুলি নকৰিব তো আপোনালোকে লাইক কমেণ্ট ছাবস্ক্ৰাইবটো কৰি দিব ন প্লিজ চাই মানে ভিডিঅ'টো চবেই চাই কিন্তু ছাবস্ক্ৰাইবটো নকৰিব কৰি দিবচোন একো নহয় ন মানে গৰম উঠিছিলে শুওঁ বুলি অকণ ফেনখন লগাবলৈ লৈছোঁ এইখন চক নচলাই হ'ল দিয়া এতিয়া অকণমান চলিছে লাহেকৈ অ' এতিয়া চলিলেচোন অ' মেজিক মই ভাত খাই বুলিও হ'ল ভাবিছিলোঁ অকণমান দেৰি শুওঁ তাৰপৰা শুই থাকোঁতে দাদা এজন আহিলে আহিলে কৈছে যে তোমাৰ ওপৰত কিবা কেছ এখন আছে বোলে বাইক ধৰিছিলে বাইকখন যিখন মানে এইখন কাগজখন এই যিখন নম্বৰ গাড়ী নম্বৰটো 8063 2037 এইখন মই মায়ে প্ৰায় 2018-19 মানতে বিকিলোঁ মই পালচাৰ 220 আছিলে মোৰ মানে মই নাছিলোঁ তেতিয়া মই বাহিৰত আছিলোঁ মাহঁতে মানে গাড়ীখন বেমাৰ আছিলে কাৰণে মোক ফোন কৰি সুধিলে বিকিনি মই বিকি দিবলৈ ক'লোঁ মানে গাড়ীখন মানে ট্ৰেঞ্চফাৰ কৰি ল'ম বুলি ক'লে কাগজ পত্ৰ চব লৈ গ'লোঁ ট্ৰেঞ্চফাৰ কৰি ল'ম বুলি ল'লে তেওঁলোকৰ পইচাটোও মই কমকৈ ল'লোঁ ট্ৰেঞ্চফাৰ কৰা পইচাৰ কাৰণে তাৰপৰা মানে কি হ'ল এতিয়া কেছখন আহিছে গাড়ীখনত বোলে মোক ক'ৰবাত ধৰিছিলে নেকি বোলে তো বৰ ডাঙৰ কথা হ'লে 12/11/22 ইয়াত কি কৰিম মানে মই ভাবিয়ে পোৱা নাই পাগল নিচিনা এনেই আকৌ ক'ৰবাত এতিয়া এক্সিডেণ্ট চেক্সিডেণ্ট হ'বলৈ হ'লে মোনা মোনা গাড়ীখনৰ কাগজ পত্ৰ আহিব এতিয়া উপায় নাই আৰু মানে নিজৰে ভুল হ'ল তেতিয়া মই বেচি দিবলৈ মাহঁতক বা দেউতাহঁতক বেচি দিবলৈ ক'ব নালাগিছিলে মানে মাহঁতে বেচি দিলে তেতিয়া এতিয়া মানে অকণ স্পীডো চলাইছিলোঁ বাইক ন সেইকাৰণে আৰু এতিয়া অৱস্থাই আছোঁ এখন এতিয়া কি কওঁ তাকে ভাবিছোঁ মই আহিছোঁতো কাৰণ মই নাই ধৰা যদি মোৰ গাড়ী নহয় যেতিয়া মানে কি মই বিকি দিয়াৰ পিছত 21 হৈছে আপোনাৰ এখন গাড়ী কাগজ এতিয়া আহিছে মই সেইকাৰণে ভাবিছোঁ মানে এখনত নাযাওঁ যি হয় হ'ব আৰু পুলিচে ধৰি নিলেও দিব আৰু দেখিছিলে অকণমান দেৰি আগত মায়ে ফুল চুল চফা কৰিছিলে এতিয়া আকৌ কুকুৰাই আনি পিনি ধ্বংস দিলে কি দিছে কি ফুল গধূলি গোপালো গুটি নি গোটেই অৱস্থা নাইকিয়া কৰি পেলাই কুকুৰাই ভিতৰে চিতৰে হাগে মানে তো ভিডিঅ'টো ভাবিছোঁ মানে ইমান এটা সামৰণি মাৰিম বুলি মানে কি হ'ল সামৰণি মাৰিম বুলি ভাবিছোঁ মানে আজি বহুত কাম পৰি আছে মোৰ মানে এতিয়া ধৰি লওক আপোনাৰ 3টা মানে বাজিব হ'ল এতিয়া বহুত কাম কৰিবলৈ আছে কাম চাম কৰি সেইকাৰণে ভিডিঅ'টো লাষ্টলৈ আপোনালোকক দেখাবই নোৱাৰিম চাগে সেইকাৰণে ভাবিছোঁ ভিডিঅ'টো এতিয়া সামৰণি মাৰি দিছোঁ তাৰপৰা কুকিয়ে সিয়া ভৰিত কিবা কিবি খাই আছে কি খাই আছে চকলেট খাই আছা চকলেট খাই আছে তো ভাই ভিডিঅ'টো কেনেকুৱা পালে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব যদি ভাল পালে তোম কমেণ্টটো এটা এটা কৰি দিব দেই ভাল লাগিলে বুলি আৰু আমাৰো ভাল লাগে আৰু কিবা কিবি মানে কমেণ্ট চমেণ্ট কৰিলে মানে আৰু এটা নতুন ভিডিঅ' বনাবলৈ ভাল লাগে মানে ভাল লাগে মানে নিজকে ভাল লাগে আৰু কমেণ্ট চমেণ্ট দিলে আপোনালোকে হ'ব আৰু ন বৰ চটকে থাকে বাই বাই।